Hey everyone, welcome back to Satya'sKitchen. অসমীয়া পাকঘৰলে সকলোকে আদৰণি জনাইছো। আজি মই দাইল আৰু পালেঙৰ ৰেচিপি এটা লৈ আহিছো, যিটো ৰেষ্টুৰেণ্টবোৰত ডাল পালক বুলিও মেনুত থাকে। খাবলৈ বহুতে মজা হয়, ভাত ৰুটি দুইটাৰ লগতে ভাল লাগে খাই। ৰেচিপিটো ষ্টাৰ্ট কৰাৰ আগতে দুটামান কথা ক'ব বিচাৰিছো। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ ভাল পাই চাবলৈ, তেন্তে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। বহুত ৰিসাৰ্চ আৰু ট্ৰাই কৰাৰ পাছতে আপোনালোকলৈ মই ভাল কোৱালিটিৰ ৰেচিপিৰ লগতে ভিডিঅ' দিবলৈ ট্ৰাই কৰোঁ। গতিকে আপোনালোকৰো সাপোৰ্ট নিশ্চয় আশা কৰোঁ। তেন্তে আহক আজি ৰেচিপিটো আৰম্ভ কৰোঁ। একাপ ৰহৰ দালি যিখিনি মই তিয়াই ৰাখিছিলোঁ কোমল হোৱালৈকে, তাৰপিছত ভালদৰে ধুই পানি মই সেইখিনি এটা কেৰাহীত দিছোঁ। অকণমান বাকলি গুচোৱা মাটি দাইল যিখিনি উৰদ দাল বুলিও কয়, সেইখিনি মই তিয়াই ৰাখিছিলোঁ আৰু কোমল হোৱাৰ পাছত ভালদৰে ধুই পানি এতিয়া ইয়াৰ লগত দি দিছোঁ। এতিয়া অকণমান পানী দিছোঁ। ইয়াৰ পানী পৰিমাণটো বেছি হ'ব নালাগে, নহ'লে বহুত ফেটফেটীয়া হৈ যাব। আৰু 1 টিস্পুন মই নিমখ দি এইখিনি ভালদৰে সিজাই ল'ম। এই কামটো আপোনালোকে প্ৰেছাৰ কুকাৰতো কৰিব পাৰে, আপোনালোকৰ যিহতে সুবিধা হয় তেনেকৈ কৰি ল'ব। মুঠতে দাইলখিনি ভালদৰে সিজিলে হয়। 15-20 মিনিটৰ পাছত মোৰ দাইলখিনি ধুনীয়াকৈ সিজিছে। যিহেতু ঢাকনখন লগাই দিছিলোঁ, সেইকাৰণে ইয়াৰ সিজিবলৈ বেছি টাইম নালাগে। লগতে তিয়াই থোৱা আছিলে দাইলখিনি, সেইকাৰণেও বেছি দেৰি নাই লগা। প্ৰেছাৰ কুকাৰটো দুটামানহে চিটি দিব লাগিব চাগে, বেছিকৈও নিদিব, নহ'লে দাইলখিনি একেবাৰে যদি গলি যায় তেতিয়াও খাবলৈ ভাল নহ'ব। দাইলখিনি গেছৰ পৰা নমাই এতিয়া পালেংখিনি কাটি ল'ম। পালেঙৰ মই কেৱল পাতখিনি ব্যৱহাৰ কৰিম, তাৰ যিখিনি ঠাৰি সেইখিনি মই তাৰ লগত নিদিওঁ, কিন্তু ঠাৰিখিনি পেলাই নিদিব। ইয়াৰ পৰা আপোনালোকে ধুনীয়াকৈ আলুৰ লগত এখন ষ্টাৰ ফ্ৰাই কৰা ভাজিও বনাব পাৰিব। পালেংখিনি একেবাৰে মিহিকৈ কাটি ল'ম। 7-8 পিচমান মই ডাঙৰ চাইজৰ নহৰু লৈছোঁ আৰু এটুকুৰা 1 ইঞ্চ মানৰ আদা লৈছোঁ। এইখিনি এতিয়া এটা চপাৰত মই সৰু সৰুকৈ কুটি ল'ম। আপোনালোকে কটাৰীও কাটি ল'ব পাৰে, কিন্তু একদম সৰু সৰু চাই কৰিব টুকুৰাবোৰ। এয়া কটাৰীয়ে কাটিলেও এনেকুৱাকৈ সৰু সৰুকৈ কাটিব। এতিয়া এখন কেৰাহীত মই 2 টেবুল চামুচমান ৰিফাইণ্ড অইল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হ'লত এটা ডাঙৰ চাইজৰ শুকান জলকীয়া যিটো মই দুটুকুৰা কৰি দিছোঁ, আৰু দিছোঁ অকণমান হিং। 2-3 ছেকেণ্ড জলকীয়া আৰু হিংখিনি লৰাই ইয়াত কাটি থোৱা আদা নহৰুখিনি দি দিছোঁ ইয়াত। এতিয়া মিডিয়াম টু স্লো ফ্লেমতে আদা নহৰুখিনি কেঁচা গোন্ধটো যোৱালৈকে ভাজিব লাগিব। গেছটো কিন্তু হাই নকৰিব, নহ'লে আদা নহৰুখিনি জ্বলি যাব পাৰে। 4-5 মিনিটমান সময় লাগিছে আদা নহৰুখিনি সিজিবৰ কাৰণে। এতিয়া ইয়াৰ পৰা এটা ধুনীয়া চেণ্টটো আহিছে। এইখিনি সময়তে এটা কেঁচা জলকীয়া যিটো মই ফালি দিছোঁ, আপোনালোকে যদি জ্বলা বেছি খায় তেতিয়াহ'লে 2-3টা মানো দিব পাৰে। হালধি দিছোঁ 1 টিস্পুন, কাশ্মীৰী ৰেড চিলি পাউডাৰ 1 টিস্পুন, আপোনালোকে পৰিমাণটো অকণমান কমাবও পাৰে। এতিয়া এই আটাইখিনি 1-2 মিনিটমানৰ কাৰণে লৰাই লৈছোঁ। তাৰপিছতে কাটি থোৱা পালেংখিনি দি দিছোঁ। এতিয়া লাহে লাহে লৰাম। পালেঙৰ পৰিমাণটো দেখি সৰহ যেন লাগিব পাৰে, কিন্তু ইয়াত যেতিয়া পানী এৰিব তেতিয়া ই পূৰা গলি যাব, কমি যাব। ইয়াত মই দুমুঠি পালেঙৰ পাত দিছিলোঁ। পালেংখিনি পানী এৰা আৰু কমি যোৱাৰ পাছতে এতিয়া আমি অকণমান নিমখ এড কৰিম। যিহেতু দাইলত আগতে নিমখ দিয়া আছিলে, সেইকাৰণে ইয়াৰ পৰিমাণটো আপোনালোকে চাই চিতি দিব। নিমখখিনি দিয়াৰ পাছতে আৰু বেছি দেৰি পালেংখিনি এনেকৈ নিসিজাওঁ, নহ'লে ইয়াৰ কালাৰটো চেঞ্জ হৈ যাব। এতিয়া ইয়াত সিজাই থোৱা ডালখিনি এড কৰি দিম। এতিয়া সকলোখিনি ভালদৰে মিক্স কৰি ল'ম। এইটো সময়ত গেছৰ ফ্লেমটো এতিয়া অকণমান স্লো ৰাখিব। এইদৰে দাইলখিনি এতিয়া 5-10 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। শেষত টাৰ্কা লগাবৰ কাৰণে মই 1 টেবুল চামুচতকৈ অকণমান বেছি মিঠাতেল গৰম হ'বলৈ দিছোঁ। এই টাৰ্কা লগোৱা প্ৰচেছটো বহুতেই দৰকাৰী, তেতিয়াহে আপোনালোকে ৰেষ্টুৰেণ্টৰ সেই টেষ্টটো পাব। তেলখিনি গৰম হ'লে ইয়াত 1 টিস্পুনতকৈ অকণমান বেছি জিৰা গুটি ইয়াত ফুটাই ল'ম তেলখিনিত। জিৰাখিনি ফুটিলে ইয়াত 1/2 টিস্পুন কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ, আৰু লগে লগে তাৰপিছত গেছৰ ফ্লেমটো অফ কৰি দিব। সকলোখিনি ভালদৰে মিক্স কৰি ল'ব। এতিয়া এইখিনি উতলি থকা দাইলখিনিত দি দিছোঁ। হেতা এখনেৰে ভালদৰে তেলখিনি দাইলখিনিৰ লগত মিক্স কৰি দিব। তাৰপিছত 2-3 মিনিটমান এইদৰে স্লো ফ্লেমতে সিজিবলৈ দি গেছটো অফ কৰি দিব।
আৰু ইয়া টেষ্টি ডাল পালক ৰেডি হৈ গ'ল আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে ইয়াত অলপমান ধনিয়া পাতো ছটিয়াই ল'ব পাৰে ৰেচিপিটো যদি ভাল পালে তেতিয়াহ'লে ভিডিঅ'টোক এটা লাইক দিবলৈ নাপাহৰিব আৰু আকৌ কৈছোঁ মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে নেক্সট সপ্তাহত আকৌ লগ পাম আজিলৈ আহিছোঁ নমস্কাৰ